গেট, দুফালে দুটা হাতি। মর্নিং, রাতিপুৱা বন্তি জ্বলোৱা হৈ আছে, পুৰা ৰাতি মজা ভিউজ আহিব, ৰাইজে পুৰা সহযোগ কৰি জ্বলাই আছে, নিজা নিজা খুঁটিত মহ জ্বলাওঁ দেৱলক। চলি গ'ল। মৰ্নিং গাইজ, আজি আমাৰ নামঘৰ নতুন নামঘৰ ল'ব। তো এইটো হৈছে আমাৰ পুৰণা নামঘৰ, পুৰণা নামঘৰ ভাগ। তো ইয়াৰ পৰা তালৈ ট্ৰান্সফাৰ হ'ব। এয়া ৰাতি মজা ভিউ হ'ব, এইখিনি বন্তি প্ৰজ্বলন এতিয়া আমি কৰি গ'লোঁ। বন্তি প্ৰজ্বলন, বন্তি প্ৰজ্বলন চলি হৈ গ'ল। প্ৰতিটো খুঁটাতে এটা এটা বন্তি জ্বলোৱা হৈছে, আমি চাকি জ্বলোৱা হৈ গ'ল। এতিয়া বৰ্তমান প্ৰতিটো খুঁটাতে এটা এটা বন্তি প্ৰজ্বলন কৰা হৈছে। ৰাতি মজা ভিউ হ'ব। এই নামঘৰ ভাগৰ পৰা তালৈ বলক দেখাই আছোঁ, সেই নামঘৰ ভাগলৈ ট্ৰান্সফাৰ কৰা। মই আগতেও ভিডিঅ' বনাইছোঁ, ইয়ালৈ ট্ৰান্সফাৰ কৰি অনা হৈছে। এতিয়া আমাৰ এণ্ট্ৰি গেট, দুফালে দুটা হাতী, ওপৰত মৰা চৰাই এনেকৈ আছে। অঁ, বলক ভিতৰত দেখাওঁগৈ। তো আপোনালোকক দেখাইছোঁ গেটখনত কি সজাই থোৱা হৈছে। এয়া এক চাইডে আছে বোলে ধান, আৰু ইটো চাইডে আছে চাউল। এয়া আমাৰ এতিয়া পুৰণা নামঘৰ ভাগৰ পৰা নতুন নামঘৰলৈ লৈ গৈছে।
কাৰ্যৰ ধূপ প্ৰথমে আহিলো আহি পেনানি কি কয় প্ৰথমে আহিলো আহি পেনানি আমি জ্বলালোঁ বন্তি বজনত কৰিলোঁ এতিয়া ধূপ আৰু চাকি বন্তি জ্বলালোঁ আৰু এতিয়া বহি আছোঁ ৰাইজ চব কেনেকুৱা এটা মতা